সকলোকে সুপ্রভাত জনাই আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক মহাত্মা গান্ধীৰ এটি বাণী শুনাবলৈ লৈছো পশ্চিমত জ্ঞানৰ বন্তি নিষ্পয় হৈ গৈছে এই সময়ত ভাৰতে পৃথিৱীক জোৰ দেখাব লাগিব এই জোৰ হৈছে অহিংসা আজি ভাৰতৰ ৰাষ্ট্ৰীয় তাপ অভিযন্তা দিৱস ইজিপ্তৰ ৰাষ্ট্ৰীয় দিৱস পালন কৰা হয় আজিৰ দিনটোতে 1206ত কুতুবুদ্দিন আইবাৰে লাহোৰৰ সিংহাসনত আৰোহণ কৰে 1802ত ফৰাচী ঔপন্যাসিক আলেকজেণ্ডাৰ ডুমাৰৰ জন্ম হৈছিল 1814ত কলিকতা স্কুল ছচাইটি প্ৰতিষ্ঠা কৰা হয় 1823ত চিলিত দাসত্ব বিলুপ্ত হয় 1883ত সাঁতোৰবিদ কেপ্টেইন মেথিউ ৱেবৰ মৃত্যু হয় 1897ত প্ৰখ্যাত মহিলা বৈমানিক আমেলি ইয়াৰহাৰ্টৰ আমেৰিকাত জন্ম হৈছিল 1911 চনত বাঁহীবাদক পান্নালাল ঘোষৰ জন্ম হৈছিল 1921ত পেলেষ্টাইন ইৰাক আৰু পূব জৰ্ডান ব্ৰিটিছ শাসনৰ অধীনত পৰে আৰু আনহাতে ছিৰিয়া আৰু লেবানন ফ্ৰান্স চৰকাৰৰ অধীনত পৰে 1932 চনৰ আজিৰ দিনটোতেই কলিকতাত ৰামকৃষ্ণ মিছন সেৱা সংস্থান প্ৰতিষ্ঠা কৰা হয় 1952ত বিশিষ্ট ঔপন্যাসিক ৰঞ্জু হাজৰিকাৰ জন্ম হয় 1969ত পপ গায়িকা অভিনেত্ৰী জেনিফাৰ লভেজৰ জন্ম হয় 1974ত পদাৰ্থ বিজ্ঞানৰ নবেল বিজয়ী আৰু নিউট্ৰনৰ আৱিষ্কাৰক জেমছ ছেডউইকৰ মৃত্যু হয় 1976ত ঢাকাত প্ৰেচিডেণ্টছ গাৰ্ড ৰেজিমেণ্ট স্থাপন কৰা হয় 1980চনৰ আজিৰ দিনটোতেই বঙালী বোলছবি অভিনেতা উত্তম কুমাৰ চট্টোপাধ্যায়ৰ মৃত্যু হয় 1983ত প্ৰখ্যাত অভিনেতা মহাদেৱী বৰ্মালৈ জ্ঞানপীঠ বঁটা আগবঢ়োৱা হয় 1985চনত ৰাজীৱ গান্ধী আৰু সন্ত লংগোৱালাৰ মাজত পঞ্জাৱ চুক্তি স্বাক্ষৰিত হয় 1985ত ব্যয়বহুল দ্য ব্লেক কলডন মুক্তি লাভ কৰে 1983ত এডিনবাৰ্গত কমনৱেলথ গেমছ আৰম্ভ হয় আৰু 31খন দেশত ক্ৰীড়া বৰ্জন হয় 1997ত প্ৰাক্তন প্ৰধানমন্ত্ৰী গুলজাৰিলাল নন্দা আৰু অৰুণা আছফ আলীলৈ ভাৰত ৰত্ন সন্মান ঘোষণা কৰা হয় 1997চনত সাহিত্যিক মহাশ্বেতা দেৱীলৈ ৰমন মেক্সেছ বঁটা ঘোষণা কৰা হয় 2000ত সুব্বারামন বিজয়লক্ষ্মী গ্যাংমাস্টার খিতাব দখল করা ভারতবর্ষর প্রথমগী মহিলা 2007ত ভারতবর্ষর দ্বাদশগী তথা প্রথম মহিলা রাষ্ট্রপতি প্রতিভা সিং পাটিলে শপথ গ্রহণ করে 2021চনৰ আজিৰ দিনটোতেই মীরাবাই চানুয়ে টকিও অলিম্পিকত রূপর পদক জিলে এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ